অসমত অচিৰেই বলবৎ হ'ব সম নাগৰিক সংহিতা চলিত বিধানসভা অধিৱেশনতে উত্থাপন হ'ব ইউচিচি বিধেয়ক বিধেয়ক গৃহীত হ'লে উত্তৰাখণ্ডৰ পাছত ইউচিচি বলবৎ কৰা দ্বিতীয়খন ৰাজ্য হ'ব অসম দহ ফেব্ৰুৱাৰীত ইউচিচি বিধেয়ক কেবিনেটৰ প্ৰস্তাৱ ৰাজ্যত চলিত বাজেট অধিৱেশনতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী বিধেয়ক বহু বিবাহক লৈ দহ ফেব্ৰুৱাৰীৰ কেবিনেট বৈঠকত লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা ৰাজ্যসভাত প্ৰধানমন্ত্ৰী মোদীৰ ভাষণ ৰাষ্ট্ৰপতিৰ ভাষণত ধন্যবাদ সূচক প্ৰস্তাৱ প্ৰধানমন্ত্ৰীৰ লোকসভাৰ দৰে ৰাজ্যসভাতো বিৰোধীক তোলা ধূনা মোদীৰ জোনমনি কাণ্ডত চাৰ্জশ্বীটৰ পৰিৱৰ্তে চি বি আইয়ে দাখিল কৰিলে ফাইনেল ৰিপৰ্ট নগাঁও সত্ৰ ন্যায়াধীশৰ আদালতে চি বি আই চাৰিজনীয়া দলে দাখিল কৰে প্ৰতিবেদন হত্যাকাণ্ড নহয় জোনমনি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হোৱা বুলি ফাইনেল ৰিপৰ্টত উল্লেখ মহানগৰীত পুনৰ নৃশংস হত্যাকাণ্ডৰ ঘটনা সামান্য কথাতে বন্ধুৰ হাতত প্ৰাণ গ'ল এজন যুৱকৰ হত্যাৰ বলি হোৱা যুৱকজনৰ নাম ইকৰাম হুছেইন সোমবাৰে নিশা গণেশগুৰিত দলবদ্ধ আক্ৰমণ কৰিছিল ইকৰামক সামান্য কথাতে মূৰত প্ৰচণ্ড আঘাত কৰিছিল ইকৰামক